নমস্কাৰ ইয়া মোৰ ৰান্ধনীশালত মই আজি আপোনালোকক সৰু মাছেৰে মানে জুতি দিম সৰু মাছৰ জুতি দিম আপোনালোকক এটা সৰু মাছৰ ধুনীয়া ৰেচিপি মই আপোনালোকক শিকাম সৰু মাছৰ সৰসৰি সৰু মাছৰ সৰসৰি বনোৱাৰ কাৰণে প্ৰথমতে আপোনাক লাগিব সৰু মাছ ধুনীয়াকৈ বাছি ধুই মেলি লোৱা এয়া সৰু মাছ দেখিছে আপোনালোকে মাছখিনি মই ধুনীয়াকৈ ধুই মেলি বাছি লৈছোঁ আৰু এইটো ইউজ কৰাৰ কাৰণে যিখিনি বস্তু মই আপোনালোকক কৈ দিছোঁ নহৰু এটা পিঁয়াজ দুটা কেঁচা জলকীয়া তিনিটা মাষ্টাৰ্ড অইল সৰিয়হ তেল আৰু এই নিমখ চল্ট হালধি টাৰ্মেৰিক পাউডাৰ এয়া গাৰ্লিক পেষ্ট এই মাষ্টাৰ চিড আৰু মাষ্টাৰ চিড মই পেষ্ট বনাই লৈছোঁ এনেকুৱা হৈছে আৰু কালজিৰা নাথাকিলে এইটো দিব নিদিলেও হয় আৰু থাকিলে দি ল'লে ভাল হয় আৰু পিঁয়াজ দুটা মই এনেকৈ কাটি লৈছোঁ বিলাহীখিনি মই বিলাহী এটা এটা বিলাহী মই এনেকৈ কাটি লৈছোঁ আৰু জলকীয়াখিনি মই এনেকৈ দুশ দুশকৈ কাটি লৈছোঁ প্ৰথমতে মই এতিয়া গেছটো অন কৰিম আৰু মাছখিনিত মই হালধি এচামুচ ওৱান টি স্পুন টাৰ্মেৰিক পাউডাৰ হাফ টি স্পুন চল্ট নিমখ দি পেলাই মই মাছটো এনেকৈ সানি লৈছোঁ মিক্স কৰি লৈছোঁ মই নিমখ হালধিখিনি মাছৰ লগত এতিয়া মই গেছটো অন কৰিম কেৰাহী গৰম হ'ব লাগিব মাছ ভজাৰ কথা নহ'লে মাছটো ভাঙিয়ে যাব